ধুবুৰী জিলাৰ বিলাসীপাৰাৰ আম্বেদকাৰ ভৱনৰ পৰিচালনা সমিতিৰ উদ্যোগত আগন্তুক দুৰ্গা পূজা উপলক্ষে বিলাসীপাৰাৰ চহৰৰ চাফাই কৰ্মীৰ মাজত বস্ত্ৰ বিতৰণ কৰা হয়। এই উপলক্ষে বিয়লি 3 বজাত বিলাসীপাৰাৰ আম্বেদকাৰ ভৱনৰ প্ৰাংগণত এখন ৰাজহুৱা সভা অনুষ্ঠিত হয়। সভাত সভাপতিত্ব কৰি বিলাসীপাৰাৰ আম্বেদকাৰ ভৱনৰ পৰিচালনা সমিতিৰ সভাপতি তথা বিলাসীপাৰাৰ জ্যেষ্ঠ নাগৰিক সন্থাৰ কাৰ্যকৰী সভাপতি দয়াল পাল ডাঙৰীয়া উপস্থিত থাকে। আৰু তাৰ তেখেতসকলৰ এই আৰ্থিক অভাৱৰ কাৰণে পূজাত যি আনন্দ, এই আনন্দ তেখেতসকলে আমাৰ নিচিনাকৈ উপভোগ কৰিব নোৱাৰে বহুতে, কাৰণ তেওঁলোকৰ ঘৰত এটা ইচ্ছা থাকে যে পূজাত ভাল কাপোৰ ল'ব, ভাল এটা শাড়ী ল'ব। কিন্তু আৰ্থিক অভাৱৰ কাৰণে এই অভাৱটো তেওঁলোকৰ কি হ'ব বহুত। উক্ত সভাত বিলাসীপাৰাৰ আম্বেদকাৰ ভৱনৰ পৰিচালনা সমিতিৰ সাধাৰণ সম্পাদক তথা বিলাসীপাৰাৰ মহকুমা ভিত্তিক ৰেড ক্ৰছৰ সভাপতি ডাক্তৰ কানুলাল দাসো উপস্থিত থাকি 34 গৰাকী চাফাই কৰ্মীৰ মাজত বস্ত্ৰ বিতৰণ কৰে। বস্ত্ৰৰ লগতে বস্ত্ৰ চিলাই মজুৰিও দিয়া হয়। প্ৰথম পৰ্যায়ত 34 গৰাকী মহিলাৰ চাফাই কৰ্মীৰ মাজত বিতৰণ কৰা হয়, যদিও পৰৱৰ্তী পৰ্যায়ত ইয়াতকৈও অধিক বিনামূলীয়া বস্ত্ৰ বিতৰণ কৰা হ'ব বুলি ডাক্তৰ দাসে দৃঢ়তাৰে কয়। উক্ত সভাত বহুতো গণ্যমান্য ব্যক্তিৰ লগতে সত্যাধিক ৰাইজো উপস্থিত থাকে। ডাক্তৰ দাসৰ প্ৰশংসনীয় পদক্ষেপত ৰাইজে প্ৰশংসা কৰিছে। বিলাসীপাৰাৰ পৰা ফৈচুদ্দিন আহমেদৰ ৰিপৰ্ট, পাব্লিক নিউজ 9।